অসম অৰুণাচল প্ৰদেশৰ সীমা সমস্যা সমাধানৰ বাবে আজি আলোচনাত বহিব দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰী। দিনৰ 11 বজাত কইনাধৰাত অনুষ্ঠিত হ'ব এই গুৰুত্বপূৰ্ণ বৈঠক। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডুৱে অংশগ্ৰহণ কৰিবলগীয়া এই বৈঠকখনত দুয়োখন ৰাজ্যৰ দীৰ্ঘদিনীয়া সীমা সমস্যাৰ সমাধানৰ পথ মুকলি কৰা হ'ব। উল্লেখযোগ্য যে শেহতীয়াকৈ অসম মেঘালয়ৰ সীমা সমস্যা সমাধানক লৈ দিল্লীত চুক্তি স্বাক্ষৰিত হৈছিল। মেঘালয়ৰ সৈতে সীমা সমস্যা সমাধান হোৱাৰ পাছত এতিয়া অৰুণাচলৰ সৈতে সীমা সমস্যা সমাধান ৰাজ্য চৰকাৰৰ প্ৰধান লক্ষ্য। আৰু এই বিষয়ে আমাক অধিক জনাব আমাৰ বাৰ্তা সম্পাদক লুইট নীলজনে। লুইট, হয়, বনদীপ, দেখা গৈছে যে আজি 11 বজাত যথেষ্ট গুৰুত্বপূৰ্ণ বৈঠক, কাৰণ ইয়াৰ পূৰ্বে মেঘালয়ৰ সৈতে অসমৰ যি 12টা ঠাইত ভূমি বিবাদ আছিল তাৰ 6টাত নিষ্পত্তি হৈছে। ইতিমধ্যেই অমিত শ্বাহৰ উপস্থিতিত কিছুদিনৰ পূৰ্বে দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে চুক্তি স্বাক্ষৰ কৰিছিল আৰু সীমা বিবাদ একপত্ৰা নিষ্পত্তি হৈছিল। আৰু আজি অসম আৰু অৰুণাচলৰ যি সীমা বিবাদ, সেই সীমা বিবাদৰ সমাধান কৰাৰ উদ্দেশ্যে দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰী বৈঠকত মিলিত হ'ব। প্ৰায় 900 কিলোমিটাৰ জোৰা সীমা আছে অসম অৰুণাচলৰ সৈতে। অসমৰ 8খন জিলাৰে অৰুণাচল প্ৰদেশৰ সীমা আছে, য'ত দেখা গৈছে ডিব্ৰুগড় তিনিচুকীয়াৰ পৰা আৰম্ভ কৰি লখিমপুৰ ধেমাজিলৈকে বিভিন্ন স্থানত সীমা বিবাদক লৈ শেহতীয়াকৈ সংঘাত হৈ আছে। লখিমপুৰ আৰু ধেমাজি অঞ্চলত পাব জীৱন অঞ্চলৰ ওচৰত প্ৰায়ে দেখা যায় দুই পক্ষৰ মাজত সংঘাত হয়। অৰুণাচলৰ মাটি বুলি কোৱা হয়, অসমৰ মাটি বুলি কোৱা হয়, এনেধৰণৰ সংঘাত দীৰ্ঘদিনে চলি আহিছে। উচ্চতম ন্যায়ালয়তো আনকি গোচৰ পঞ্জীয়ন কৰা হৈছে, উচ্চতম ন্যায়ালয়তো গোচৰ ৰুজু হৈছে। গতিকে সীমা সমস্যা সমাধানৰ ক্ষেত্ৰত কিন্তু এতিয়ালৈকে ফলপ্ৰসূ একো সমাধান হোৱা নাই। গতিকে যেতিয়া অসম আৰু মেঘালয়ৰ মাজত সীমা সমস্যাৰ সমাধান হ'ল, 12টা ঠাইত ইতিমধ্যে 6টাত চুক্তি স্বাক্ষৰ হ'ল, দুয়োপক্ষই মানি ল'লে, বৈঠক হ'ল, আৰু তাৰপাছত আজি ইয়াৰ পাছত এতিয়া অসম চৰকাৰৰ লক্ষ্য হ'লগৈ যে অৰুণাচলৰ সৈতে আমি সীমা বিবাদ শেষ কৰিব লাগে। সেইকাৰণে অৰুণাচলৰ আজি প্ৰথমলানি বৈঠক অনুষ্ঠিত হ'ব কইনাধৰাৰ যি ৰাজ্যিক অতিথিশালাত, তাত বৈঠক অনুষ্ঠিত হ'ব। দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীৰ লগতে কেইবাজনো কেবিনেট মন্ত্ৰী উপস্থিত থাকিব এইখন বৈঠক, যথেষ্ট গুৰুত্বপূৰ্ণ বৈঠক। আৰু এইখন বৈঠকত আজি প্ৰথম বৈঠকত কোন কোন ঠাইত সীমা, যিহেতু 8খন জিলাৰ সম্পৰ্কত অসমৰ 8খন জিলা অৰুণাচলৰ সীমাত পৰে, কোন কিখন জিলাত কি কি সমস্যা আছে, কোনখিনিত সমাধান কৰিব লাগিব, সেই লৈ প্ৰথম পৰ্যায়ৰ বৈঠক হ'ব আজি। এই বৈঠকৰ পাছতেই কেইবাখনো কমিটি গঠন কৰি দিয়া হ'ব, যিখন কমিটিয়ে সেই ঠাইসমূহলৈ গৈ তেওঁলোকে সাধাৰণ ৰাইজৰ লগত বা আন আন ঠাইত আলোচনা কৰিব, তাৰপাছত তেওঁলোকে প্ৰতিবেদন দিব। গতিকে আজি 11 বজাত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অৰুণাচলৰ মুখ্যমন্ত্ৰী পেমা খাণ্ডু যথেষ্ট গুৰুত্বপূৰ্ণ বৈঠক আছে। আৰু অসম আৰু অৰুণাচলৰ সীমা সমস্যা সমাধানৰ ক্ষেত্ৰত আজি প্ৰথমটো খোজ আনুষ্ঠানিকভাৱে দুয়োখন চৰকাৰে দিব। মনদীপ, ধন্যবাদ জনাইছো। লুইট নীলজন।